নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নেশ্যনেল হেল্থ মিছনত খালী হোৱা 620টা কমিউনিটি হেল্থ অফিচাৰৰ পদৰ সম্পৰ্কত। নেশ্যনেল হেল্থ মিছন আছামে ইতিমধ্যে নটিফিকেশ্যন আউট কৰিছে 620টা কমিউনিটি হেল্থ অফিচাৰৰ পদৰ বাবে। এতিয়া এই পদসমূহত কোনে কোনে আবেদন কৰিব পাৰিব আৰু কি কি যোগ্যতা লাগিব, আবেদনৰ শেষ তাৰিখ কি, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এইখন চাওক অফিচিয়েল নটিফিকেশ্যন নেশ্যনেল হেল্থ মিছন আছাম। ৱেবছাইটটো আপোনালোকে চাওক https://nhm.assam.gov.in। এই যিটো ৱেবছাইট অফিচিয়েল ৱেবছাইটতে গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু সকলো তথ্য আপোনালোকে ইয়াত লাভ কৰিব পাৰিব। এতিয়া চাওক এডভাৰটাইজমেণ্ট ইনভাইটিং এপ্লিকেশ্যন ফ্ৰম পাছড আউট BSc নাৰ্ছিং পোষ্ট বেচিক BSc নাৰ্ছিং উইথ দ্য Integrated Certificate Course in Community Health for Engagement as Community Officer at Sub-Center Health and Wellness Center। অৰ্থাৎ যিবিলাক আমাৰ সাব চেণ্টাৰ আছে আৰু ৱেলনেছ চেণ্টাৰ আছে সেইবিলাকত কমিউনিটি হেল্থ অফিচাৰ হিচাপে নিযুক্তি দিয়া হ'ব, যিসকলে ইতিমধ্যে BSc নাৰ্ছিং কোৰ্চ কমপ্লিট কৰিছে। এছেঞ্চিয়েল এডুকেশ্যনেল ক্ৰাইটেৰিয়া কি কি আছে আপোনালোকে চাই লওক ভালকৈ। দ্য কেণ্ডিডেটছ মাষ্ট হেভ পাছ BSc নাৰ্ছিং অৰ post basic BSc nursing with integrated certificate course in community health in are eligible to apply for the post। অৰ্থাৎ যিসকলৰ BSc নাৰ্ছিং আছে, পোষ্ট বেচিক BSc নাৰ্ছিং আছে, কমিউনিটি হেল্থ নাৰ্ছিং কোৰ্চৰ চাৰ্টিফিকেট আছে, তেওঁলোকে কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। BSc নাৰ্ছিং পোষ্ট বেচিক BSc নাৰ্ছিং পাছ ফ্ৰম এ নাৰ্ছিং ইনষ্টিটিউট ইউনিভাৰ্চিটি ৰিকগনাইজড বাই Indian Nursing Council and Assam Nurse Midwives and Health Visitors Council। Next আহিলে candidates must be registered nurse registered midwife from Assam Nurses Health Visitors Council। গতিকে এইখিনি আপোনালোকে চাই ল'ব যিখিনি এছেঞ্চিয়েল এডুকেশ্যনেল ক্ৰাইটেৰিয়া দিয়া হৈছে, অৰ্থাৎ আপুনি ক'ৰ পৰা পাছ কৰিছে সেইটো এটা গুৰুত্বপূৰ্ণ কথা হয়। গতিকে এইখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব। নেক্সট আহিলে এজ লিমিট লেছ দেন 35 years of age which is elected by 5 years for the SC ST candidates September 2022। যিসকল জেনেৰেল তেওঁলোকৰ বয়স হ'ব লাগিব 35 বছৰতকৈ তেওঁলোক সৰু হ'ব লাগিব, অৰ্থাৎ মেক্সিমাম এজ 35 years যিসকল জেনেৰেল। আৰু যিসকল SC আৰু ST তেওঁলোকক 5 বছৰ ৰিলেক্সেশ্যন দিয়া হ'ব। ডিজায়াবল ক্ৰাইটেৰিয়াখিনি চাওক প্ৰফিচিয়েঞ্চি ইন ৰিজনেল লোকেল লেংগুৱেজ ইন ডাইলেক্ট, অৰ্থাৎ আপোনালোকে যি লোকেল লেংগুৱেজ সেইটো আপোনালোকে জানিব লাগিব, ৰিজনেল লেংগুৱেজ জানিব লাগিব। চিলেকশ্যন প্ৰচিডিঅ'ৰটো কেনেকুৱা হ'ব চাওক। অল এপ্লিকেণ্টছ উইল বি ছাবমিটেড টু এ স্ক্ৰিনিং প্ৰচেছ এণ্ড কেণ্ডিডেটছ উইল বি শ্বৰ্টলিষ্টেড অন দ্য বেচিছ অফ মাৰ্কছ অবটেইন ইন দেয়াৰ ফাইনেল ইয়েৰ এক্সামিনেশ্যন অফ লাষ্ট কোৱালিফাইং কোৰ্চেছ ডেট ইজ মেৰিট ৱাইজ ইন দেয়াৰ লাষ্ট কোৱালিফাইং এক্সামিনেশ্যন ফাইনেল ইয়েৰ BSc নাৰ্ছিং কোৰ্চ পোষ্ট BSc নাৰ্ছিং কোৰ্চ। অৰ্থাৎ চিলেকশ্যন প্ৰচিডিঅ'ৰ ইয়াত মানে কোনো ধৰণৰ এক্সাম নহয়, আপোনালোকৰ মাৰ্কশ্বিট চাই পেলাই আপোনাৰ মেৰিট লিষ্টত ইয়াত প্ৰথমতে চিলেকশ্যন কৰা হ'ব, স্ক্ৰিনিং প্ৰচেছত চিলেকশ্যন কৰা হ'ব। আৰু নেক্সট হওক ৰেমুনাৰেশ্যন দিয়া হ'ব এই পোষ্টবিলাকৰ বাবে। কমিউনিটি হেল্থ অফিচাৰ অন কণ্ট্ৰেকচুৱেল বেচিছ, মন কৰিব পোষ্টবিলাক পাৰ্মানেণ্ট নহয়, কণ্ট্ৰেকচুৱেল বেচিছ। গতিকে ইয়াত ৰেমুনাৰেশ্যন পাব 25,000 পাৰ মান্থ, প্ৰতি মাহে আপুনি 25,000 পোৱাটো চিয়'ৰ। লগতে মান্থলি পাৰফৰ্মেঞ্চ বেছ ইনচেণ্টিভ আপ টু 15,000 পাৰ মান্থ। এতিয়া আপোনাৰ কামৰ ওপৰত ভিত্তি কৰি ইনচেণ্টিভ মানে পাৰফৰ্মেঞ্চ বেছ আপোনাক ইনচেণ্টিভ দিয়া হ'ব 15,000ৰ ওপৰত। গতিকে আপুনি যদি ভালকৈ কাম কৰে নিশ্চয় আৰু দৰমহা পাব। এপ্লাই কৰিবৰ বাবে কি কি ডকুমেণ্টছ লাগিব চাই লওক। ফাইনেল ইয়েৰ মাৰ্কশ্বিট অৰ লাষ্ট কোৱালিফাইং এক্সাম। নেক্সট আহিলে প্ৰভিজনেল ফাইনেল ডিগ্ৰী চাৰ্টিফিকেট, registration certificate from Assam Nursing Council, age proof certificate. Candidates applying under reserved category will have to attach a copy of their caste certificate issued by competent authority. Next আহিলে certificate from principal of the nursing college, এইখিনি আপোনালোকে দিব লাগিব। এপ্লাই যিহেতু অনলাইন অফলাইন দুয়োটা মাধ্যমতে কৰিব পাৰিব। যদি আপুনি অনলাইন এপ্লাই কৰে তেতিয়াহ'লে নেশ্যনেল হেল্থ মিছনৰ যিটো ৱেবছাইট https://nhm.assam.gov.in গৈ এপ্লাই কৰিব পাৰিব। এই লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত গৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু নটিফিকেশ্যনখনৰ লিংকো মই ডেছক্ৰিপশ্যন বক্সত দি দিম।
আৰু যদি আপোনালোকে অফলাইনত কৰে তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব মিছন ডাইৰেক্টৰ নেশ্যনেল হেল্থ মিছন শইকীয়া কমাৰ্চিয়েল কমপ্লেক্স খ্ৰীষ্টান বস্তি গুৱাহাটী আছাম পিন 781005 এড্ৰেছত আপোনালোকে এপ্লিকেশ্যন পঠাব লাগিব কিন্তু এটা কথা মন কৰিব যেতিয়া আপোনালোকে যদি অফলাইনত কৰে তেতিয়াহ'লে A4 সাইজৰ এনভেলপ ল'ব আৰু এনভেলপৰ ওপৰত আপুনি যিটো পোষ্টৰ বাবে এপ্লাই কৰিছে সেই কথাটো লিখি দিব নেক্সট আহিলে লাষ্ট ডেট ভেৰি ইম্পৰ্টেণ্ট যিটো হেতু চাওক লাষ্ট ডেট অফ ৰিচিভ অফ এপ্লিকেশ্যন ইন বোথ অফলাইন এণ্ড অনলাইন ইজ 26 ছেপ্টেম্বৰ 2022 অৰ্থাৎ অনলাইন অফলাইনৰ এপ্লাই কৰাৰ লাষ্ট ডেট হ'ল 26 ছেপ্টেম্বৰ গতিকে আপোনালোকে অতি সোনকালে এই পোষ্টবিলাকৰ বাবে এপ্লাই কৰিব পাৰে আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব ধন্যবাদ